নমস্কাৰ বন্ধুসকল মই পল আৰু আপোনালোকক স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল মুখা এক্সপ্লোৰ এভৰিথিংলৈ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল কেইদিনমানৰ আগতে আজিৰ পৰা কেইদিনমানৰ আগতে আপোনালোকলৈ মই এটা গুণোৎসৱৰ ওপৰত ভিডিঅ' এৰি দিছিলোঁ য'ত মই কৈছিলোঁ যে আমি এইবাৰ গুণোৎসৱত কোনবিলাক ৰেজিষ্টাৰ মেইনটেইন কৰিব লাগিব আৰু সেই ভিডিঅ'টোতে বহুতে কমেণ্ট কৰি সুধিছে যে আমি প্ৰথমখন যিখন ৰেজিষ্টাৰ মৰ্ণিং এছেম্বলি ৰেজিষ্টাৰখন আমি কিদৰে প্ৰস্তুত কৰিব লাগিব নিজৰ বিদ্যালয়ত যিহেতু মৰ্ণিং এছেম্বলি ৰেজিষ্টাৰখন আমি সদায় মেইনটেইন কৰিব লাগিব গতিকে আমি কেনেদৰেনো খুব কম সময়ৰ ভিতৰতে মৰ্ণিং এছেম্বলি ৰেজিষ্টাৰখন মেইনটেইন কৰিব পাৰোঁ গতিকে তাৰ ওপৰতে আজিৰ এই ভিডিঅ'টো মই আপোনালোকক জনাম যে কেনেদৰে আমি মৰ্ণিং এছেম্বলি ৰেজিষ্টাৰখন মাত্ৰ 2 বা 3 মিনিটৰ ভিতৰত আমি সদায় মেইনটেইন কৰিব পাৰিম সুন্দৰকৈ আৰু তাৰ যি নম্বৰ আছে সেই নম্বৰ আমি ল'বলৈ সক্ষম হ'ম গতিকে আজিৰ এই ভিডিঅ'টোত ভালদৰে চাওক কেনেদৰে আমি 2 বা 3 মিনিটৰ ভিতৰত মৰ্ণিং এছেম্বলি ৰেজিষ্টাৰখন সদায় দৈনন্দিন আমি কেনেদৰে মেইনটেইন কৰিব পাৰিম গতিকে বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই অনুৰোধ যদি আপোনালোকে মোৰ চেনেলটো নতুনকৈ ভিডিঅ'বিলাক চাই আছে আৰু যদি ভাল পাইছে তেনেহ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু এই ভিডিঅ'টো যদি আপোনালোকে প্ৰয়োজনীয় বুলি ভাবে তেনেহ'লে প্লিজ লগৰ সকলো শিক্ষক শিক্ষয়িত্ৰীলে শ্বেয়াৰ কৰি দিব গতিকে বলক আজিৰ এই ভিডিঅ'টো এক্সপ্লোৰ কৰোঁগৈ চাওক আমি দিনটো 2 পৰা 5 মিনিট সময় উলিয়াই কেনেদৰে আমি দিনটোৰ বাবে মৰ্ণিং এছেম্বলি ৰেজিষ্টাৰখন আমি তৈয়াৰ কৰিম চাওক মই আপোনালোকক আজি দেখুৱাম এই ভিডিঅ'টোত কেনেদৰে আপোনালোকে কৰিব পাৰিব মাত্ৰ 2 মিনিট বা 3 মিনিট সময় উলিয়াই মই এইখন আপোনালোকৰ অলপ জুম কৰি লৈছোঁ আপোনালোকৰ সুবিধাৰ কাৰণে চাওক প্ৰথমতে আমি সব মৰ্ণিং এছেম্বলি ৰেজিষ্টাৰখন কেনেদৰে প্ৰস্তুত কৰিবৰ কাৰণে প্ৰথমে আপোনালোকক মই ডাঙৰকৈ দেখুৱাইছোঁ চাওক প্ৰথমতে ওপৰত মাহৰ নাম তাৰ পাছত এখন প্ৰাতঃসভাৰ পঞ্জীয়ন বহি আৰু 2023 বৰ্ষৰ চাওক আমি কেইটামান আমি নিজৰ বহি যেহেতু আছে ডাঙৰ বহি আপোনালোকে ৰেজিষ্টাৰ বহি লৈ ল'ব আৰু সেই ৰেজিষ্টাৰ বহিখনৰ দুইখিলা পাতত ধৰাকৈ আপোনালোকে ৰেজিষ্টাৰ বহি ল'ব পাৰে নতুবা ডাঙৰ আকাৰৰ আপোনালোকে আজিকালি পেপাৰ পায় আপোনালোকে প্ৰেছত গৈ সেই পেপাৰখন কাট কৰি আপোনালোকে বনাই ল'ব পাৰে প্ৰিন্ট কৰি মই এই পিডিএফ ফাইলটো মই আপোনালোকৰ ডেসক্ৰিপচনৰ লিংকত দি দিম আপোনালোকে এই মতে আপোনালোকে নিজৰ বিদ্যালয়ৰ প্ৰয়োজন অনুসৰি আপোনালোকে লৈ ল'ব পাৰিব চাওক প্ৰথমতে আছে টাং মাহৰ নাম আৰু বৰ্ষটো কলোৱে প্ৰথমতে টাং তাৰিখ দিব তাৰ পিছত সময়টো দিব কেই বজাত আপোনালোকৰ প্ৰাতঃসভা আৰম্ভ হৈছে উক্ত দিনাখনৰ হে তাৰিখটোত তাৰ পিছত কোনে কমান্ড দিছে অৰ্থাৎ কমান্ডাৰ কোন হয় তেওঁৰ নামটো দিব লগতে ব্যায়াম কোনে কৰাইছে সেই তাৰ নামটো লিখিব স্বাস্থ্য পৰীক্ষা কোনে কৰিছে স্বাস্থ্য পৰীক্ষা কোনে কৰিছে তাৰ নামটো আপোনালোকে ইয়াত সন্নিবিষ্ট কৰিব প্ৰথম প্ৰাৰ্থনাটো কোনে লগাই দিছে অৰ্থাৎ প্ৰাৰ্থনা কোনে কৰাইছে তেওঁৰ নামটো লিখিব দিনটোৰ তাৎপৰ্য কোনে গাইছে হেতু লিখিব আৰু বাতৰি কাকত পঠন কোনে কৰিছে হেতু লিখিব তাৰ নিৰ্দিষ্ট বিষয়ৰ বক্তৃতা কোনে প্ৰদান কৰিছে সেই তেওঁৰ নামটো উল্লেখ কৰিব ইয়াৰ পাছতে আছে মহৎ লোকৰ বাণী কোনে কৈছে তাৰ নামটো উল্লেখ কৰিব মহৎ লোকৰ বাণী ইয়াৰ পিছত কুইজৰ কোনে প্ৰশ্ন উত্তৰ খুদিছে সেইখিনি আপোনালোকে ইয়াতে নামটো লিখিলে হ'ল তাৰ পিছত সাথৰ কোনে কৈছে উক্ত দিনাখন সেই সাথৰ কথা তেওঁৰ নামটো লিখক কবিতা আবৃত্তি কোনে কৰিছে তাৰ নামটো লিখক এটা হ'ব পাৰে দুটাও হ'ব পাৰে সেইমতে আপোনালোকে সুবিধা কৰি ল'ব নেউতা পাঠ কোনে কৰাইছে সেইটো আপোনালোকে তেওঁৰ নামটো উল্লেখ কৰিব সংকল্প গ্ৰহণ কোনে কৰাইছে লগতে অন্যান্য বিষয়ত কোনে কিবা যদি বিশেষ কৈছে কিবা কথা তেতিয়াহলে সেইটো অন্যান্য বিষয়ত আপোনালোকে উল্লেখ কৰিব পাৰে ইয়াৰ পাছত উক্ত দিনটোৰ বাবে প্ৰধান শিক্ষক যেহেতু উপস্থিত থাকিব নিজে গতিকে প্ৰধান শিক্ষকে স্বাক্ষৰ কৰিব শিক্ষক শিক্ষয়িত্ৰী কোনোবা যদি থাকে তেতিয়াহলে স্বাক্ষৰ কৰিব আৰু উপস্থিতিৰ স্বাক্ষৰ অৰ্থাৎ তাতে মাতৃগোটৰ সদস্যা পৰিচালনা সমিতিৰ সভাপতিকে আদি কৰি সদস্যা তথা বিশেষ ব্যক্তি যদি কোনোবা উপস্থিত থাকে তেতিয়াহলে উপস্থিতিৰ স্বাক্ষৰত তেওঁ সহি কৰিব আৰু মন্তব্য লিখিব কোনে লিখিব মন্তব্য লিখিব শিক্ষক শিক্ষয়িত্ৰী আৰু প্ৰধান শিক্ষকৰ বাদে বাকি সকল যি উপস্থিতি থাকে তেওঁলোকে মন্তব্যটো লিখিব যে মন্তব্যটো কি হৈছে ভাল হৈছে বেয়া হৈছে এটা চাওক এতিয়া এইখন কলো মই আপোনালোকৰ প্ৰাতঃসভাৰ যিখন ৰেজিষ্টাৰ সেই প্ৰাতঃসভাৰ ৰেজিষ্টাৰখনৰ বিষয়ে আপোনালোকক কলো যে প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন আপোনালোকে এনেদৰে প্ৰস্তুত কৰিব পাৰে কিন্তু মই এটো কোৱা নাই যে এইদৰে আপোনালোকে প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন আপোনালোকে মেইনটেইন কৰিব লাগিব অন্য বহু উপায়েৰে প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন আপোনালোকে মেইনটেইন কৰিব পাৰে অৰ্থাৎ আপোনালোকে প্ৰসিডিং আকাৰতো আপুনি প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন সদায় আপোনালোকে দিনটোত কি কৰিলে প্ৰাতঃসভা 15 মিনিট সময়ত আপোনালোকে সেই কামটো আপোনালোকে কৰিব পাৰে প্ৰাতঃসভাৰ আপোনালোকে সেই ৰেজিষ্টাৰ কেনেদৰে কৰিছে সেইখিনি আপোনালোকে দেখাব পাৰে ইয়াৰ পাছত ইয়াৰ উপৰিও বেলেগ
বেলেগ বেলেগ ফৰ্মেটো আছে যদি বেলেগেও আপোনালোকে যদি ইতিমধ্যে কোনোবাই যদি প্ৰাতঃসভাৰ ৰেজিষ্টাৰ আপোনালোকে মেইনটেইন কৰিছে হেতু কথা মই এতিয়ালৈকে নাজানো কিন্তু যদিও আপোনালোকে এই ধৰণে যদি আপোনালোকে ৰেজিষ্টাৰখন মেইনটেইন কৰিব খোজে তেতিয়া হলে খুব সোনকালে অৰ্থাৎ 2 পৰা 5 মিনিটৰ ভিতৰত আপোনালোকে গোটেই কামখিনি ধুনীয়াকৈ কৰি আপোনালোকে বা 2 মিনিট বা 3 মিনিটৰ ভিতৰত আপোনালোকে এখন সুন্দৰকৈ আপোনালোকে মেইনটেইন কৰিব পাৰিব আৰু এইখন এনেদৰে মেইনটেইন কৰিলেও মোৰ বোধেৰে এনেদৰে যদি আপোনালোকে প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন বনায়ও মোৰ বোধেৰে প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন আপোনালোকৰ আমাৰ ভুল নহব বুলি মোৰ বিশ্বাস ইয়াৰ পাছত মই এতিয়া আপোনালোকক দেখুৱাম যে আমি প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন আমি যে কলো যে আমুকৰ নাম লিখিব তামুকৰ নাম লিখিব তো আপোনালোকে কেনেদৰে নামবিলাক লিখিব তাৰ এটা মই সৰু উদাহৰণ দি আপোনালোকক বুজাই দিব খুজিছো চাওক ইয়াতে মাহৰ নাম লিখিব প্ৰাতঃসভাৰ পঞ্জীয়ন বহি লিখিলে 2023 বৰ্ষৰ চাওক এই মই আপোনালোকক দেখাই দিছো যে এবাৰ আপোনালোকক দেখাইছো যে আমি কেনেদৰে মেইনটেইন কৰিব পাৰো অৰ্থাৎ মাহৰ নাম লিখাৰ পিছত আপুনি ডেটটো মাহৰ সৈতে আপোনাৰ দিয়াটো দৰকাৰ নাই যেহেতু 2023 বৰ্ষ বুলি আপোনালোকে ইয়াতে লিখিবই গতিকে আৰু লগতে ইয়াতে মাহৰ নামটো লিখিব গতিকে মাহ দিব দৰকাৰ নাই গতিকে আমি তাৰিখটো দিব আপুনি 1 তাৰিখ প্ৰাতঃসভা সময় উক্ত দিনাখন কেই বজাত আপোনালোকে প্ৰাতঃসভাখন আৰম্ভ কৰিছে ৰব চাওক মই এইটো ডাঙৰ কৰি আপোনালোকক দেখাই দিছো উক্ত দিনাখন আপোনালোকে প্ৰাতঃসভাখন কেই বজাত আৰম্ভ কৰিছে 9 বজাত আৰম্ভ কৰিছো কামান কোনে দিছে কামান দিছে পৰিহৈক্যা লিখিলে পৰিহৈক্যা তাৰ পিছত ব্যায়ামত কোনে মূলভাৱে অংশগ্ৰহণ কৰিছে অৰ্থাৎ কোনে ব্যায়াম কৰাইছে ছাত্ৰ ছাত্ৰীসকল পৰিহৈক্যাই কৰাইছে তেওঁ কামাণ্ডাৰ তাৰ পিছত স্বাস্থ্য পৰীক্ষা কোনে কৰাইছে আৰু এটা কথা এইখিনিতে আপোনালোকক মই কওঁ যে প্ৰাতঃসভা ৰেজিষ্টাৰখনত ইতিমধ্যে আপোনালোক গুণোৎসৱৰ যিখন গাইডবুক আছে গুণোৎসৱৰ গাইডবুকখনত প্ৰাতঃসভাৰ বহুকেইটা দফা ইতিমধ্যে আছে পইণ্ট আছে যিকেইটা পইণ্ট সোমাব লাগিব এখন প্ৰাতঃসভাত সেই পইণ্টকেইটা সন্নিৱিষ্ট হ'ব লাগিব অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে সেইখিনি কাম কৰিব লাগিব গতিকে মোৰ বোধেৰে মই যিখিনি পইণ্ট আপোনালোকক এই প্ৰাতঃসভাৰ এই পঞ্জীয়ন বহিখনত মই আপোনালোকলৈ প্ৰদান কৰিছো এই ভিডিঅ'টোত মই উল্লেখ কৰিছো প্ৰায় ভাগে গোটেইখিনি বস্তু ইতিমধ্যে সোমাই গৈছে আৰু যদিও বা কিবা বস্তু সোমোৱা নাই তেতিয়াহ'লে আপোনালোকে এই অনলাইনৰ দফাটোত আপোনালোকে অন্তৰ্ভুক্ত কৰি দিব ইয়াৰ পিছতে সময় 9টা বজাত দিলো কামান পৰিহৈক্যা দিছে ব্যায়াম পৰিহৈক্যাই কৰিছে স্বাস্থ্য পৰীক্ষা কৰাইছে জোনালী বৰাই তেওঁ স্বাস্থ্য পৰীক্ষা কৰাইছে গোটেই ছাত্ৰ ছাত্ৰীখিনি জোনালী বৰাৰ লগতে আৰু বেলেগেও কৰিব পাৰে আপোনালোকে 2জন বা 3জনৰ নাম আপোনালোকে দিব পাৰে প্ৰাৰ্থনাৰ আঁত ধৰিছে পৰিহৈক্যাই যেহেতু প্ৰাৰ্থনাটো সকলোৱে আমাৰ লাইন পাতি কেইজনমান মন্ত্ৰী যিসকল আমাৰ ছাত্ৰ সংসদ থাকে ছাত্ৰ সংসদৰ যিসকল সেৱক থাকে প্ৰধান সেৱকে হওক শিক্ষা সেৱক হওক যিসকল থাকে তেওঁলোকে বা বিভিন্ন প্ৰত্যেক দিনাখনেই প্ৰাৰ্থনাটো বেলেগ বেলেগে আঁত ধৰিব পাৰে বা ধৰাটো ভাল গতিকে সেই দিনাখনৰ প্ৰত্যেক এই কামটো সদায় বেলেগ বেলেগে কৰিব গতিকে এই প্ৰাৰ্থনাৰ দফাটো বিশেষকৈ উল্লেখযোগ্য তাৰ পিছত সব দিনটোৰ তাৎপৰ্য প্ৰেম প্ৰধানে কৈছে উক্ত দিনটোৰ তাৎপৰ্য কি আৰু সেই দিনটোৰ বিষয়ে কোনে কৈছে হেতু আমাৰ প্ৰেম প্ৰধানে কৈছে গতিকে প্ৰেম প্ৰধানৰ নামটো মই উল্লেখ কৰিছো এইখিনিতে এটা কথা সেই দিনটোৰ তাৎপৰ্য যদি কি বুলি সোধা যায় তেতিয়া হলে প্ৰসিডিং আকাৰতে আমি প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন লিখিলে আমি তাতে উল্লেখ কৰিব পাৰিম কিন্তু ইয়াত সেই বিষয়ে কোনো উল্লেখ কৰাৰ স্থল নাথাকিব কিন্তু কোনে কৰিছে হেতুহে উল্লেখ কৰিব পাৰিব লগতে বাতৰি কাকত পঠন কোনে পঢ়িছে বিতুপন চুটিয়াই পঢ়িছে ইয়াৰ পিছত নিৰ্দিষ্ট বিষয় বক্তৃতা আমি উক্ত দিনটোৰ কোনোবা এটা বিষয় আমি যদি ধৰি দিয়া যায় আমি ধৰি দিওঁ বা ছাত্ৰ ছাত্ৰীসকলক যে তুমি আজি ফল মূলৰ বিষয়ে কবা তুমি আজি জীৱ-জন্তু মাংসভোজী প্ৰাণীৰ বিষয়ে কবা বা তুমি আজি গছৰ বিষয়ে কবা তুমি আজি পানীৰ বিষয়ে কবা গতি বৰষুণৰ বিষয়ে কবা গতিকে সেইখিনি নিৰ্দিষ্ট বিষয় এটা বক্তৃতা প্ৰদান কৰিলে উক্ত দিনাখন আশা প্ৰদানে আৰু বিষয়টো আপোনালোকে তলত লিখি দিব পাৰে কিবা এটা বিষয় যিটো বিষয় তেওঁ বক্তৃতা প্ৰদান কৰিব বিচাৰে মানে কৰিছে লগতে কুইজৰ প্ৰশ্নবোৰ কোনে সুধিছে বৰ্ণিলাকা সোণোৱালে সুধিছে যে কি সুধিছে সেইটো আৰু উল্লেখ কৰাটো ইমান সহজ নহয় কাৰণ সেইখিনি লিখি থাকিবলৈ গ'লে আপোনালোকৰ গোটেই দিনটো লাগিব গতিকে মোৰ বোধেৰে সেইটো কাম কৰাতকৈ আমি কুইজৰ কোনে প্ৰশ্নবিলাক সুধিলে সেইটো আমি নামটো উল্লেখ কৰিব পাৰোঁ বৰ্ণিলাকা সোণোৱালে তো ইয়াৰ পিছত সাঁথৰ কোনে ক'লে সাঁথৰ প্ৰত্যেক দিনাখনে সাঁথৰ কোৱা হয় সাধাৰণ যিখন আমাৰ প্ৰাতঃসভা হয় খুব কম সময়ৰ ভিতৰত হয় তাতো আমি সাঁথৰ কয় ছাত্ৰ ছাত্ৰীক গতিকে হাতৰ পৰিশ্ৰম ফুকনে ক'লে তো ইয়াৰ পাছতে কবিতা আবৃত্তি কোনে কৰিলে কবিতা আবৃত্তি কৰিলে বৰ্ণালী বৰাই ইংৰাজী কবিতা আবৃত্তি কৰিব পাৰে বা অসমীয়া কবিতা আবৃত্তি কৰিব পাৰে এজনতকৈ দুজনেও আবৃত্তি কৰিব পাৰে গতিকে আপোনালোকে মিনিমাম 2টা ঘৰ ৰাখিব বা 2টা ঘৰ 2টা ল'ৰা ছোৱালীৰ নাম ছাত্ৰ ছাত্ৰীৰ নাম লিখিব পৰাকৈ আপোনালোকে ঠাই ৰাখিব বৰ্ণালী বৰাই ইংৰাজী কবিতাও ক'ব পাৰে কবিতাটোৰ নামো আপোনালোকে লিখি দিব পাৰে মৰমৰ আই হ'ব পাৰে পখিলা হ'ব পাৰে যিকোনো হ'ব পাৰে ইয়াৰ পিছতে নেউতা পাঠ কোনে কৰালে অংকুমান চুটিয়াই কৰালে নেউতা পাঠ গতিকে কোন ঘৰ কৰালে সেইটো আপোনালোকে ইয়াত উল্লেখ কৰি দিব পাৰে ব্ৰেকেটত মই এতিয়া উল্লেখ কৰি দিয়া নাই আপোনালোকে পাৰিব
ইয়াৰ পিছতে আছে সংকল্প গ্ৰহণ যেটো আমি প্ৰত্যেক দিনাখনে সংকল্প গ্ৰহণ কৰো এখন আমাৰ বিদ্যালয়খন আমি পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিম ইত্যাদি ইত্যাদি আপোনালোকে সংকল্প গ্ৰহণ কৰে ছাত্ৰ ছাত্ৰীসকলে কোনে কৰালে মেইন কথাটো হৈছে কোনে কৰালে প্ৰত্যেক দিনাখনে সংকল্প গ্ৰহণ বেলেগে বেলেগে কৰাব লাগে বা কৰাব পাৰে গতিকে আপোনালোকে সেই মতে আপোনালোকৰ নামবোৰ লিখিব আৰু সংকল্প সদায় একেখিনিয়ে কৰে আৰু নতুন নতুন কিবা যদি থাকে সেইখিনি আপোনালোকে এড কৰি দিব পাৰে ইয়াৰ পিছতে এটা প্ৰধান এটা দফা হেতু হৈছে অন্যান্য যদি কিবা উক্ত দিনাখনৰ বিশেষতকৈ বিশেষ কিবা কৰিবলগীয়া থাকে কিবা যদি কৰে তেতিয়ালে আপোনালোকে অন্যান্য ঘৰটোত আপোনালোকে উল্লেখ কৰিব পাৰিব ইয়াৰ পাছতে আছে আহিব প্ৰধান শিক্ষকৰ স্বাক্ষৰ যেহেতু প্ৰধান শিক্ষক উপস্থিত থাকিবই প্ৰাতঃসভাত যদিও নাথাকে তেওঁ স্বাক্ষৰ নকৰিব আৰু যদি থাকে তেওঁ সহ শিক্ষয়িত্ৰী বা শিক্ষক শিক্ষয়িত্ৰী যি থাকিব তেওঁলোকে স্বাক্ষৰ কৰিব তো যিনে উপস্থিত থাকে তেওঁহে স্বাক্ষৰ কৰিব তেওঁৰ যদি উপস্থিত নাথাকিলে তেওঁ স্বাক্ষৰ কৰিব নালাগে হেতুকে পৰাপক্ষত সদায় আমি প্ৰাতঃসভাত থাকিবলৈ চেষ্টা কৰো আৰু কেতিয়াবা কিবা কাৰণত হয়তো 5 মিনিট 10 মিনিট পলম হৈ যাব পাৰে গতিকে হেতু নিজৰ ওপৰত ডিপেন্ড কৰিব ইয়াৰ পাছত উপস্থিতিৰ স্বাক্ষৰৰ ক্ষেত্ৰত অতিকে এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে আমি উপস্থিতিৰ স্বাক্ষৰ দুজন বা তিনিজন ব্যক্তিয়ে কৰিব পাৰিব কোনে কোনে কৰিব উপস্থিত কোন থাকিব আমাৰ মাতৃগোটৰ সভানেত্ৰী সম্পাদিকা থাকিব পাৰে মাতৃগোটৰ সদস্য থাকিব পাৰে মই সাধাৰণতে ইয়াত এটা উদাহৰণ স্বৰূপে দেখাইছো যে সভানেত্ৰী মাতৃগোট অৰ্থাৎ মাতৃগোটৰ সভানেত্ৰীয়ে সহি কৰিলে ইয়াৰ পিছত বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিও হ'ব পাৰে বা গুণোৎসৱৰ দিনাখন কোনে সহি কৰিব এই দফাটোত গুণোৎসৱৰ দিনাখন কোনে সহি কৰিব হয় আপোনালোকে উপস্থিতিৰ স্বাক্ষৰত গুণোৎসৱৰ দিনাখন এক্সটাৰ্নেল ইভালুৱেটৰে সহি কৰিব পাৰিব আৰু এই মন্তব্যটো কোনে দিব মন্তব্যটো এই উপস্থিতিত যি সকল থাকে হয়তো হেয়া এছএমসি প্ৰেসিডেন্ট হ'ব পাৰে এছএমসি এছএমডিসি প্ৰেসিডেন্ট হ'ব পাৰে মাডাৰ গ্ৰুপৰ প্ৰেসিডেন্ট সেক্ৰেটাৰী হ'ব পাৰে মাডাৰ গ্ৰুপৰ কোনো সদস্য হ'ব পাৰে বা বেলেগ হি এক্সটাৰ্নেল ইভালুৱেটৰ হ'ব পাৰে যিজন সেই দিনাখন উক্ত দিনাখন উপস্থিত থাকিব বিদ্যালয়খনত বা কোনো বিশেষ ব্যক্তি হ'ব পাৰে বা কোনোবা অতিথি হ'ব পাৰে যি আপোনালোকৰ প্ৰাতঃসভাখন চাবলৈ আহিছে তো তেওঁ ইয়াত মন্তব্য প্ৰদান কৰিব আৰু মন্তব্যবিলাক বৰ বিখন মন্তব্য নহয় যে সমুচমু মন্তব্য যি বহুত ধুনীয়া অৰ্থ প্ৰকাশ যেনে দুৰ্বল ভাল উত্তম অতি উত্তম ইত্যাদি ইত্যাদি গতিকে এনেধৰণৰ মন্তব্য তেওঁ প্ৰকাশ কৰিব পাৰে গতিকে এইখনে আছিলে আমাৰ প্ৰাতঃসভাৰ এখন ৰেজিষ্টাৰ যিখন আপোনালোকে মাত্ৰ দিনটোৰ 2 মিনিট সময় খৰচ কৰি আপোনালোকে সুন্দৰভাৱে আপোনালোকে মেইনটেইন কৰিব পাৰিব কাৰণ আমি যদি প্ৰসিডিং আকাৰত সদায় আমি যদি প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন যদি কৰিবলৈ যাওঁ আমি যদি ফৰমেট বনাই নলওঁ তেতিয়া হলে প্ৰসিডিং আকাৰত কৰিবলৈ মিনিমাম মই কলো আপোনালোকক 15 পৰা 20 মিনিট সময় আপোনালোকে লাগিব সেই দিনটোৰ ৰাতিপুৱাই আৰু সেইখিনি সময় আপোনালোকে ছাত্ৰ ছাত্ৰীৰ অধ্যয়নত ব্যতি হ'ব পাৰিব যদিহে আপোনালোকে এনে ধৰণৰ এখন ৰেজিষ্টাৰ পঞ্জীয়ন বহিৰ ফৰমেট এটা বনাই লয় এই ফৰমেটটো মই আপোনালোকক PDF ফাইলটো মই ডেসক্ৰিপচনত দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰি আপোনালোকে ডাঙৰ এখন কাগজত উলিয়াই লৈ ডাঙৰ পেপাৰ আজিকালি পাই প্ৰিন্টাৰ তেনেকুৱা ডাঙৰ বহি পায় বা আপোনালোকে ডাঙৰ ৰেজিষ্টাৰ এখন মেলি লৈ তাতো আপোনালোকে সুন্দৰভাৱে এইখন কৰিব পাৰিব ৰেজিষ্টাৰৰ ৰাছ পানি লৈ নিজেও কৰিব পাৰিব গতিকে আপোনালোকৰ এটো আপোনালোকলৈ এলো যদি হে আপোনালোকে এই ৰেজিষ্টাৰখন ভাল পাইছে বা এইখনে এনে ধৰণে ৰেজিষ্টাৰ বনাব খুজিছে তেনেহলে প্লিজ আপোনালোকে কমেন্ট কৰিব ভাল হৈছে বেয়া হৈছে কিবা হৈছে আপোনালোকে কমেন্ট কৰি জনাব যদি কিবা থাকি গৈছে বা এনে ধৰণে হ'ব লাগে বা নালাগে আপোনালোকে প্লিজ কমেন্ট বক্সত জনাব আৰু যদি ভাল আছে তেতিয়া ভাল বুলিয়ে জনাব গতিকে যদি আপোনালোকে ভাল পাইছে এই ৰেজিষ্টাৰখন এই ভিডিওটো আপোনালোকে আৰু দুজন তিনজন ব্যক্তিলে আপোনাৰ নিজৰ সম্পৰ্কীয় যি শিক্ষক শিক্ষয়িত্ৰী আছে যি এতিয়াও থাৰ্ড ফেজৰ গুণোৎসৱ হৈ যোৱা নাই তেওঁলোকলৈ আপোনালোকে ফৰৱাৰ্ড কৰি দিব যাতে এই আজিৰ পৰা পাইছে আজিৰ পৰা তেওঁলোকে যাতে এই প্ৰাতঃসভাৰ ৰেজিষ্টাৰখন তেওঁলোকে মেইনটেইন কৰিব পাৰে গতিকে শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আপোনালোকে দেখিলে যে কেনেদৰে আমি দিনটোৰ মাত্ৰ 2 বা 3 মিনিট সময় খৰচ কৰি আমাৰ অতিকে মূল্যৱান ৰাতিপুৱাৰ মৰ্নিং এছেম্বলি ৰেজিষ্টাৰখন সুন্দৰকৈ আমি মেইনটেইন কৰিব পাৰিম গতিকে যদি আপোনালোকে এই ভিডিওটো ভাল পালে তেনেহলে কাইন্ডলি প্লিজ আপোনালোকে ভিডিওটো শেয়াৰ কৰি দিব লগৰ সকললৈ আৰু লাইক কৰিবলৈ নাপাহৰিব লগতে যদি আপোনালোকে মোৰ চেনেলটো নতুন তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি ল'ব কাৰণ 99% মানুহে এই চেনেলটো সাবস্ক্ৰাইব নকৰাকৈ গুচি যায় গতিকে চেনেলটো যদি ভাল পাইছে ভিডিওবিলাক যদি ভাল পাইছে তেনেহলে এনে ধৰণৰ ইনফৰমেটিভ ভিডিওবিলাক পাই থাকিবৰ কাৰণে কাইন্ডলি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু আজিলৈ মানে আৰু এটা কথা যদি আপোনালোকে এই চেনেলটোত আৰু এনে ধৰণৰ ৰেজিষ্টাৰৰ বিষয়ে যদি জানিব বিচাৰিছে বা আৰু বেলেগ ৰেজিষ্টাৰ কেনেদৰে আমি মেইনটেইন কৰিব লাগে সেই বিষয়ে যদি জানিব বিচাৰিছে তেনেহলে কাইন্ডলি কমেন্ট বক্সত কমেন্ট কৰি জনাবলৈ নাপাহৰিব গতিকে আজিলৈ মানে পুনৰবাৰ অন্য এটা ভিডিওত আপোনালোকক লগ পাম নমস্কাৰ